नमस्कार बंधु अकल मोर एटा नतुन भिडिओ लै आपोनालोकक स्वागतम जनाइछो। आपोनालोके स्क्रीनत आहि जे आसे ए फटोखन देखि आपोनालोकर थ्री इडियट सिनेमाखन लै निश्चय मनत परिसे। एओ नाम होइसे अमी बैद्य। थ्री इडियट सिनेमाखनत तेओ साइलेन्सर चरित्रटोत अभिनय करिसिले। आमि सकले तेओ अभिनय चाइ भाल पाइछिलु। आजि एओ एखन म ड्रइंग आकिबल लैछु। आशा करो आपोनालोके भिडिओटो चाइ भाल पाबो। तेन्ते आहक आमि ड्रइंगखन आकिबले आरम्भ करू। प्रथमे म एडाल पातल पेन्सिले ए हेयर स्ट्रोकखिनि आकि लम। रेफारेन्स पिक्चारखन चाइ चाइ कोनटो दिखत हेयरखिनि कोइछे तारपिछत लाहे लाहे म लेयार बाइ लेयार हेयार काम करि करि थाकिम। চাই থাকো মই কেনেকৈ কৰিছোঁ। প্ৰথমটো লেয়াৰ দি হোৱাৰ পাছত মই মেকআপ ব্ৰাছে ব্লেণ্ডিং কৰি লৈছোঁ। তাৰপিছত 4B পেঞ্চিলে মই তাৰ ওপৰত আকৌ এটা লেয়াৰ দিছোঁ। তাৰপিছত আৰু এটা বেছিক গ্ৰেড থকা পেঞ্চিলে মই তাৰ ওপৰত আৰু এটা লেয়াৰ দিছোঁ। লেয়াৰ আপোনালোকে যিমানটা বিচাৰে সিমানটা দিব পাৰে, কোনো কথা নাই। মই এডাল পাতল পেঞ্চিলে তাৰমানে 2S SB এনেকুৱা ধৰণে এডাল পেঞ্চিলে ফাৰ্ষ্ট লেয়াৰটো মই শ্বেডিং কৰি লৈছোঁ। ইয়াত মই 2S পেঞ্চিল ব্যৱহাৰ কৰিছোঁ। যদি আপোনালোকৰ ওচৰত 2S নাই তেতিয়াহ'লে SB পেঞ্চিল ব্যৱহাৰ কৰিব পাৰে। ব্লেণ্ডিং কৰিবৰ কাৰণে মই মেকআপ ব্ৰাছে ব্যৱহাৰ কৰোঁ। ব্লেণ্ডিং ষ্টাম্পো আছে। কিছুমান ঠাইত মই ব্লেণ্ডিং ষ্টাম্প ব্যৱহাৰ কৰিম, কিছুমান ঠাইত মেকআপ ব্ৰাছ ব্যৱহাৰ কৰিম। পৰিস্থিতিৰ ওপৰত কথা। চকুৱা কোটা আপোনালোক সাৱধান হ'ব। যদি পেঞ্চিলডাল ভালকৈ শ্বাৰ্প কৰি নলয় তেতিয়াহ'লে চকুটো আকোঁতে বেয়া হৈ যোৱাৰ সম্ভাৱনা থাকে। আপোনালোকে ব্লেণ্ডিং ষ্টাম্প ব্যৱহাৰ কৰিলে ভাল। মই অৱশ্যে মাজে মাজে ব্ৰাছো ব্যৱহাৰ কৰিছোঁ, কিন্তু যিটো চকু আইবল সেই আইবলটো আকোঁতে মই কিন্তু ব্লেণ্ডিং ষ্টাম্প ব্যৱহাৰ কৰিছোঁ। মাজে মাজে মই নিটেবল এৰেজাৰ ব্যৱহাৰ কৰি হাইলাইট কৰি দিছোঁ। এতিয়া মই চেলাৰিখিনি আঁকিবলৈ লৈছোঁ। প্ৰথমে এডাল SB পেঞ্চিলে মই ফাৰ্ষ্ট লেয়াৰ দিয়াৰ পাছত 4B পেঞ্চিলে লেয়াৰ দিলে মোৰ কাম হৈ যাব। এতিয়া আনটো চকু আৰু চেলাৰি আঁকোতে মই একেটা পদ্ধতিয়ে ব্যৱহাৰ কৰিম। আজি 3 নম্বৰ দিন। আজি আঁকি আছোঁ। আঁকি কালি আঁকিবলৈ সময় নাপালোঁ। ঘৰত দিনৰ দিনটো কালি ঘৰটো চফা কৰিলোঁ। এতিয়া সন্ধিয়া 7 বাজিছে, আকৌ আঁকিম। এতিয়া মই দেখাইছোঁ ৰ'ব কিমানলৈকে হৈছে কিমানলৈকে নাই হোৱা। মোৰ আকৌ এটা অভ্যাস আছে, মই যেতিয়া ছবি তবি আঁকো টিভিটো লগাই লওঁ। কিছুমানে গান ধুনীয়াকৈ মই টিভিটো লগাই লওঁ। খালি টিভিটোত কি যে গুৰুত্ব নাই, কিন্তু টিভিটো লাগি থাকিলে মোৰ তাৰমানে ভাল পাওঁ, আঁকি ভাল পাওঁ। মই দেখাইছোঁ ৰ'ব টিভিটোত কি দিছে, মই টিভি চাই আছোঁ আৰু ছবিখন মই কিমানলৈকে আঁকিছে চাওক। ইমানখিনিলৈকে আঁকি হৈ গ'ল। মেইন ছবিখন হৈছে সেইখন, মই কম্পিউটাৰৰ পৰা চাই চাই আঁকি আছোঁ। আগতে মই মোবাইলৰ পৰা চাই চাই আঁকো বা এটা প্ৰিণ্ট আউটৰ পৰা চাই চাই আঁকো।
কিন্তু এতিয়া কি হয়েছে কম্পিউটার ডেস্ক মনিটর বা চাই পেলে আঁকিবলগীয়া হয়েছে, কারণ মূল কি হল মোর যদি মোবাইলের পর চাই চাই আগে সেই মোবাইলটা বেয়া হয়ে গেল, আর আপনার মোক প্রিন্টারটা এইকদিন সার্ভিস দিব হল, ইঙ্কপেডটা সলাবলে হল। মানে এটা লকডাউনের কারণে ওলাই যাবো নয় হলো বস্তু দুটা ঠিক করে নিবলে, গতি তাকে কি করব উপায় নাই। এটা টিভি কিংবা সিনেমা দিয়ে আছে তেতিয়ালে মই আকৌ আঁকিবলৈ আৰম্ভ কৰক, আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষলৈকে। খুব ধৈর্যরে ছবিখন আঁকি গৈ থাকক, তেতিয়া দেখিব ছবিখন ভাল হৈ গৈছে, যদি অধৈর্য হৈ যায় ছবিখন কিন্তু বেয়া হৈ যাব। নিশা এতিয়া 11টা বাজিছে, মাজতে মই 1.5 ঘণ্টা এই কি বুলি কয় চিৰিয়েল চালোঁ এখন, তাৰপিছত এখন হৈছে দুখন চিৰিয়েল চালোঁ, তাৰপিছত টিভিটো এতিয়া দি আছে, মই কিন্তু গুৰুত্ব দিয়ে চোৱা নাই, কিন্তু দুখন চিৰিয়েল মই অলপ গুৰুত্ব সহকাৰে চাওঁ। আৰু মোৰ ছবিখন কিমান আগবাঢ়িছে আপোনালোকক দেখাইছোঁ চাওক, ছবিখন ইমানখিনিলৈকে আগবাঢ়িছে। এতিয়া উঠ আৰু এই দাঁতৰ কামখিনি আছে, তাৰপিছত এই থুতুৰি কামখিনি আছে, তাৰপিছতে মোৰ কামবিলাক শ্বৰ্ট হৈ আহিব, তাৰপিছত বেছি কাম কৰিলে বাকী নাই, বাকীখিনি উজু। ভিডিঅ'টো এতিয়াও শেষ হোৱা নাই, আৰু আঁকিম, আজি ৰাতিটো আঁকিম, কিন্তু এই ছবিখন মই এদায় কৰিবলৈ চেষ্টা কৰিম, যদি আজি কিবা কাৰণে এদায় কৰিব নোৱাৰোঁ তেতিয়াহ'লে কাইলৈতো এদায় হৈ যাব। গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু এনজয় কৰক। দাঁতত ছেট কৰোঁতে সাৱধান হ'ব, ভালকৈ অবজাৰ্ভ কৰি ছেট কৰিব, তেতিয়াহে দাঁতখিনি ৰিয়েলিষ্টিক দাঁতৰ নিচিনা লাগিব। এতিয়া নিশা 12 বাজিছে, ভোক লাগিছে, গতিকে ভাত খাই লওঁ, বতৰটো বেয়া হৈ আহিছে, কাৰেণ্টো গ'ল, এতিয়া ইনভাৰ্টাৰ চলিছে। অৱশ্যে মই অলপ দিন আগতে আপোনালোকক কৈছিলোঁ মোৰ এটা ফোনটো বেয়া হ'ল, কম্পিউটাৰ স্ক্ৰীনৰ পৰা চাইকিবলগীয়া হৈছে, মোৰ পুৰণা বেটেৰী এটা আছিলে, পুৰণা বেটেৰীটো আছুছ ফোনটো লাগি গ'ল, আৰু সেইকাৰণে কি হ'ল ফোনটো এতিয়া কাম কৰিছে, চাৰ্জ লৈছে, যদি এটা লাইনো গুচি যায় এই ফোনটোৰ পৰা মই চাই চাই আঁকিব পাৰিম। এতিয়া নিশা ভাবিছোঁ মই ভাতটো খাই লওঁ, ভাতটো খাই আকৌ ছবি কণ্টিনিউ কৰিম, কিন্তু ভিডিঅ'টো চাই থাকিব দেই, ভিডিঅ'টো চাবলৈ নেৰিব আকৌ। ভাত পানী খোৱা হৈ গ'ল, আহক এতিয়া আমি ড্ৰয়িংখন কমপ্লিট কৰোঁ, মই আপোনাক মোৰ ড্ৰয়িং টেবুললৈ লৈ যাওঁ।
লাহে লাহে ছবিখন সেটিং কৰি হৈছেগৈ। অবশেষ ড্রয়িং খন সম্পূর্ণ হল। এটা তিনটা বাজিছে, রাতে তিনটা চক ইয়াত যদি তিনটা বাজিছে আপনার ধরব পারিছে 3 AM লিখা আছে। গতি বহু রাতে হয়ে গেল, কিন্তু কি হয় মো ড্রয়িং করে বহুত ভাল পাও, সেখানে রাতে তিনটা নালাগে, যিমানে হোক রাতে পাই যাক মো ড্রয়িং করে বহুত ভাল পাও। সেইকাৰণে মই ইমান দেৰিলৈকে সন্ধিয়া 7টা বজাৰ পৰা এতিয়ালৈকে মই ড্ৰয়িং কৰি থাকিব পাৰিছোঁ। অৱশ্যে মাজত মই নোৰোৱা নহয়, মাজত মই ভাত খাইছোঁ, চিৰিয়েল চাইছোঁ, গতিকে মাজে মাজে ৰেষ্ট লৈছোঁ, চাহো খাইছোঁ, কিন্তু মোৰ ড্ৰয়িংখনে 3টালৈকে মই আঁকি আজি আঁকিব পাৰিলোঁ। এতিয়া মই অকণমান দেৰি শুই লওঁগৈ, ৰাতিপুৱা সোনকালে উঠি মই দোকান যাব লাগিব, বজাৰ কেইটামান কৰিবলগীয়া আছে, আৰু ভিডিঅ'টো এডিট কৰিম ৰাতিপুৱা, আৰু এডিট কৰি মই ইউটিউবত আপলোড কৰিম। আপোনালোকে মোৰ যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰিব, আৰু লগতে এই মোৰ চেনেলটো যদি কোনোবা আপোনালোক নতুন হয় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি অল বটন টিপি ল'ব, যাতে মোৰ ভিডিঅ' আহিবলগীয়া ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। তেতিয়াহ'লে আজিলৈ মই ভিডিঅ'টো